আলোচনা কৰিম এল পিৰ ক্ষেত্ৰত দহখন জিলাৰ কাট অফৰ তুলনামূলক বিশ্লেষণ আমি এই ক্ষেত্ৰত যোৱা বছৰৰ মেধা তালিকাখন আমি ইয়াত ব্যৱহাৰ কৰিছোঁ প্ৰথমে আমি লৈছোঁ এল পিৰ ক্ষেত্ৰত দৰং জিলাৰ কাট অফ কেনেধৰণৰ হ'ব পাৰে অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত দৰং জিলাত যোৱাবাৰ পোষ্টৰ সংখ্যা আছিলে থাৰ্টি ফাইভ এইবাৰ ওলাইছে টুৱেণ্টি ফ'ৰ আৰু যোৱাবাৰ তালিকাৰ শীৰ্ষত আছিলে দুশ তেইছ দশমিক ছয় আশ তিনি যিজন প্ৰাৰ্থী অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত আৰু তেখেতৰ নম্বৰ আছিলে টেটৰ নম্বৰ ফিফটি ছেভেন পইণ্ট থ্ৰী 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 আৰু কাট অফ যিহেতু পুৰণি পদ্ধতিত হৈছিল টু জিৰ' ফ'ৰ পইণ্ট ফ'ৰ এইট ওৱান আৰু টেটত নম্বৰ পাইছিলে ছিক্সটি ফ'ৰ পইণ্ট ছিক্স ছিক্স ছেভেন আৰু এছ চিৰ ক্ষেত্ৰত যোৱাবাৰ দৰং জিলাত এল পিত ত্ৰিছটা প'ষ্ট আছিলে এইবাৰ ষোল্লটা পোষ্ট আছে তালিকাৰ শীৰ্ষত থকাজন নম্বৰ আছিলে দুশ বাৰ দশমিক এক শূন্য শূন্য আৰু তেটত পাইছিলে বাষষ্ঠি শতাংশ আৰু কাট অফ আছিলে এশ নিৰান্নব্বৈ দশমিক ছয় ন পাঁচ আৰু তেটত পাইছিলে বাষষ্ঠি দশমিক ছয় ছয় সাত ঠিক একেদৰে এছ টি প্লেইনছৰ ক্ষেত্ৰত তেৰটা পোষ্ট ওলাইছিলে যোৱাবাৰ এইবাৰ ওলাইছে একৈছটা তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ চৈধ্য দশমিক আঠ শূন্য শূন্য আৰু তেখেতে টেটত লাভ কৰিছিলে আঠষষ্ঠি শতাংশ আৰু কাট অফ আছিলে এশ অষ্টাশী দশমিক সাত তিনি আঠ আৰু টেটৰ নম্বৰ আছিলে ছাপন্ন দশমিক ছয় সাত আন হিজাবৰ ক্ষেত্ৰত যোৱাবাৰ পঁচিছটা পোষ্ট ওলাইছিলে এইবাৰ একত্ৰিছটা প'ষ্ট ওলাইছে তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ ছয়ত্ৰিছ দশমিক সাত এক সাত আৰু টেটৰ নম্বৰ আছিলে আঠষষ্ঠি দশমিক ছয় ছয় সাত আৰু কাট অফ আছিলে দুশ ঊনৈছ দশমিক দুই এক ন আৰু কাট অফত থকাজনৰ নম্বৰ আছিলে তেষষ্ঠি দশমিক তিনি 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 গতিকে এইবাৰ দৰং জিলাৰ ক্ষেত্ৰত আছামিজ মিডিয়ামত এল পি কেনেধৰণৰ হ'ব টি টাইপছৰ ক্ষেত্ৰত বাৰটা পোষ্ট ওলাইছে গতিকে টি টাইপছৰ ক্ষেত্ৰত কাটক ফিফটি চেভেনৰ আশে পাশে থকাৰ সম্ভাৱনা আছে পি ডব্লিউ ডিৰ ক্ষেত্ৰত মাত্ৰ দহটা পোষ্ট ওলাইছে পি ডব্লিউ ডিৰ ক্ষেত্ৰতো ফিফটি চেভেনৰ পৰা ফিফটি এইটৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি হিলছৰ ক্ষেত্ৰত এঘাৰটা পোষ্ট ওলাইছে আৰু এছ টি হিলছৰ প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট কম হয় তথাপিতো কাটক ফিফটি ছিক্স চৰ ওচৰতে থকাৰ সম্ভাৱনা আছে এছ টি প্লেনছৰ ক্ষেত্ৰত যোৱাবাৰ আপোনালোকে দেখিছে কাট অফ যথেষ্ট কমিছে গতিকে এইবাৰ ফিফটি চেভেনৰ পৰা ফিফটি এইটৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ চিৰ ক্ষেত্ৰত কাট অফ ফিফটি নাইন প্লাছত থকাৰ সম্ভাৱনা আছে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত কাট অফ ছিক্সটি ওৱানৰ পৰা ছিক্সটি টুৰ ভিতৰত থকাৰ সম্ভাৱনা আছে আৰু আন হিজাবৰ ক্ষেত্ৰত যিহেতু একত্ৰিছটা প'ষ্ট ওলাইছে ছিক্সটি থ্ৰী ফ'ৰৰ ভিতৰতে থকাৰ সম্ভাৱনা আছে গতিকে দৰং জিলাৰ ক্ষেত্ৰত আপোনালোকে গম পালে এতিয়া আমি আলোচনা কৰিম এল পিৰ ক্ষেত্ৰত ধেমাজি জিলাৰ কাট অফ যোৱাবাৰ কেনেধৰণৰ আছিলে অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত ঊনৈছটা পোষ্ট ওলাইছিলে এইবাৰ মাত্ৰ সাতটা পোষ্ট ওলাইছে তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ চৈধ্য দশমিক পাঁচ শূন্য শূন্য আৰু টেটৰ নম্বৰ আছিলে ছাপন্ন শতাংশ আৰু কাট অফ আছিলে দুশ সাত দশমিক শূন্য শূন্য পাঁচ আৰু টেটত তেওঁ পাইছিলে এষষ্ঠি দশমিক তিনি তিনি শতাংশ ফিফ্টি ফাইভৰ পৰা ফিফটি নাইনৰ ভিতৰত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে অ' বি চিৰ ক্ষেত্ৰত চাৰিজন ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰৰ ভিতৰত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে নজন আৰু ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনৰ ভিতৰত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে পাঁচজন ছেভেণ্টি প্লাছত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে এজন এছ চিৰ ক্ষেত্ৰত যোৱাবাৰ বাৰটা পোষ্ট ওলাইছিলে ধেমাজিত আৰু এইবাৰ নটা ওলাইছে তালিকাৰ এক নম্বৰতে থকাজনৰ নম্বৰ আছিলে দুশ এক দশমিক আঠ এক ন আৰু টেটত তেওঁ লাভ কৰিছিলে পঁচপন্ন দশমিক তিনি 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 আৰু কাঠ অফ হ'ল এশ আঠান্নব্বৈ দশমিক চাৰি শূন্য শূন্য আৰু টেটত নম্বৰ পাইছিলে ছিক্সটি ছিক্স পাৰ্চেণ্ট টেটৰ নম্বৰবিলাক ফাইনেল মেৰিষ্ট থকা প্ৰাৰ্থীসকলৰ এনেধৰণৰ আছিলে ফিফটি ফাইভৰ পৰা ফিফটি নাইন পাৰ্চেণ্ট থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে ছজন ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰৰ ভিতৰত থকা পাঁচজন ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনৰ ভিতৰত থকা এজন ছেভেণ্টি প্লাছত এজনো প্ৰাৰ্থী নাছিলে এছ টি পেইঞ্চৰ ক্ষেত্ৰত একৈছটা প'ষ্ট ওলাইছিলে এইবাৰ প'ষ্ট নাই ওলোৱা গতিকে এনালাইচিছ কৰাৰ কোনো কথা নাহে আন এজাবৰ ক্ষেত্ৰত যোৱাবাৰ এশ দহটা ওলাইছিলে এইবাৰ মাত্ৰ একাৱন্নটা প'ষ্ট ওলাইছে তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ সাতাইছ দশমিক তিনি আঠ এক আৰু টেটত নম্বৰ পাইছিলে ষাঠি দশমিক ছয় ছয় সাত আৰু কাট অফ আছিলে দুশ ন দশমিক ন শূন্য শূন্য আৰু তেওঁৰ নম্বৰ পাইছিলে টেটত ষাঠি শতাংশ টেটৰ নম্বৰবিলাক আছিলে আনি যাবৰ ক্ষেত্ৰত এনেধৰণৰ ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে ছয়ষষ্ঠিজন আৰু পঁয়ষষ্ঠীৰ পৰা ঊনসত্তৰৰ ভিতৰত ঊনত্ৰিছজন আৰু সত্তৰৰ ওপৰত পোন্ধৰজন প্ৰাৰ্থী আছিলে যোৱাবাৰ যিহেতু এশ দহটা প'ষ্ট ওলাইছিলে গতিকে এইবাৰ কেনেধৰণৰ হ'ব কাট অফ ধেমাজি জিলাৰ ক্ষেত্ৰত টি টাইপছৰ ক্ষেত্ৰত চাৰিটা প'ষ্ট ওলাইছে গতিকে ফিফটি চেভেনৰ ওচৰা ওচৰি থকাৰ সম্ভাৱনা আছে পি ডব্লিউ ডিৰ ক্ষেত্ৰত ফিফটি চেভেন চাৰিটা পোষ্ট আছে ফিফটি চেভেন পইণ্ট ফাইভৰ পৰা ফিফটি এইটৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি হিলছৰ ক্ষেত্ৰত তেৰটা পোষ্ট ওলাইছে গতিকে ফিফটি ফাইভ টু ফিফটি ছিক্সৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি প্লেনছৰ এইবাৰ প'ষ্ট নাই গতিকে তুলনামূলক বিশ্লেষণ কৰাৰ কোনো ইয়াত যুক্তিযুক্ততা নাই বুলি ভাবিছোঁ এছ চিৰ ক্ষেত্ৰত নটা প'ষ্ট ওলাইছে গতিকে এছ চিৰ ক্ষেত্ৰত ফিফটি ছেভেন পইণ্ট ফাইভৰ পৰা ফিফটি এইট পইণ্ট ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত যিহেতু সাতটা প'ষ্ট ওলাইছে গতিকে ছিক্সটি টুৰ ওচৰে পাঁজৰে থাকিব আন হিজাবৰ ক্ষেত্ৰত একাউন্নটা প'ষ্ট ওলাইছে গতিকে ছিক্সটি থ্ৰী ছিক্সটি ফ'ৰৰ ভিতৰতে থকাৰ সম্ভাৱনা আছে গতিকে ধেমাজি জিলাৰ ক্ষেত্ৰত কেনেধৰণৰ হ'ব আপোনালোকে নিশ্চয় গম পালে আমি এই সকলোখিনি কথা আপোনালোকৰ পৰা লোৱা নম্বৰ আৰু যোৱা বছৰ মেধা তালিকাৰ ওপৰত ভিত্তি কৰি কৈছোঁ আপোনালোকে এই ক্ষেত্ৰত সহযোগ কৰিব পাৰে আৰু আপোনালোকে কি ভাবে কোনোবা কেটেগৰীত ইয়াতকৈ কম যাব বুলি ভাবিছে নেকি বা বেছি হ'ব বুলি ভাবে নেকি যদি ভাবিছে যুক্তি সহকাৰে আপোনালোকে জনাবলৈ নাপাহৰিব শোণিতপুৰ জিলাৰ ক্ষেত্ৰত এইবাৰ আমি আলোচনা কৰিম শোণিতপুৰৰ ক্ষেত্ৰত অ' বি চি আৰু এম অ' বি চিত যোৱাবাৰ সোতৰটা পোষ্ট আছিলে এইবাৰ চল্লিছটা প'ষ্ট ওলাইছে টেট তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ বিছ দশমিক এক তিনি তিনি আৰু টেটৰ নম্বৰ আছিলে তেওঁ সাতাৱন্ন দশমিক তিনি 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 কাট অফ হ'ল দুশ চাৰি দশমিক সাত তিনি তিনি আৰু টেটত নম্বৰ পাইছিলে তেওঁ পঁচপন্ন দশমিক তিনি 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 টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ফাইনেল মেৰিট লিষ্টত থকা অ' বি চি এম অ' বি চি পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত থকা সাতজন ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত থকা প্ৰাৰ্থীৰ সংখ্যা আছিলে দুজন পঁয়ষষ্ঠীৰ ওপৰত থকা প্ৰাৰ্থী আছিলে আঠজন এছ চিৰ ক্ষেত্ৰত তেৰটা পোষ্ট আছিলে যোৱাবাৰ এইবাৰ চৌবিছটা তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ ছয় দশমিক চাৰি ছয় সাত আৰু টেটত তেওঁ লাভ কৰিছিলে বাষষ্ঠি দশমিক ছয় ছয় সাত আৰু কার্ট অফ আছিলে এশ ছয়ান্নব্বৈ দশমিক ন চাৰি আঠ আৰু টেটত তেওঁ পাইছিলে এষষ্ঠি দশমিক তিনি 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 টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত তিনিজন প্ৰাৰ্থী আছিলে ষাঠিৰ পৰা চৌষষ্ঠীৰ ভিতৰত আঠজন আছিলে আৰু পঁয়ষষ্ঠীৰ ওপৰত দুজন আছিলে এছ টি হিলছৰ ক্ষেত্ৰত এটা পোষ্ট আছিলে যোৱাবাৰ এইবাৰ কিন্তু ঊনৈছটা পোষ্ট আছে গতিকে যোৱাবাৰ যিজন প্ৰাৰ্থী আছিলে তেখেতৰ নম্বৰ আছিলে এশ আঠষষ্ঠি দশমিক তিনি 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 আৰু টেটত নাম লাভ কৰিছিলে সাতাৱন্ন দশমিক তিনি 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 এছ টি প্লেঞ্চৰ ক্ষেত্ৰত এঘাৰটা পোষ্ট আছিলে যোৱাবাৰ এইবাৰ এটা পোষ্ট কম ওলাইছে দহটা পোষ্ট তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ এঘাৰ দশমিক আঠ পাঁচ সাত আৰু টেটত পাইছিলে ছয়ষষ্ঠি শতাংশ গতিকে কাঠ অফ আছিলে এশ তিৰান্নব্বৈ দশমিক আঠ ছয় সাত আৰু টেটৰ পাৰ্চেণ্টেজ আছিলে আঠাৱন্ন দশমিক ছয় ছয় সাত টেটৰ নম্বৰবিলাক আছিলে এষ্টি প্লেনছৰ ক্ষেত্ৰত এনেধৰণৰ পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত তিনিজন ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত পাঁচজন পঁয়ষষ্ঠীৰ ওপৰত আছিলে তিনিজন আন হিজাবৰ ক্ষেত্ৰত ঊনপঞ্চাছটা পোষ্ট ওলাইছিলে এইবাৰ প্ৰায় চাৰিগুণতকৈ বেছি পোষ্ট ওলাইছিলে দুশ তেইছটা পোষ্ট ওলাইছে তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ পঁয়ত্ৰিছ দশমিক ছয় শূন্য শূন্য আৰু টেটত তেওঁ পাইছিলে ছেভেণ্টি ছিক্স পাৰ্চেণ্ট কাট অফ আছিলে দুশ তেৰ দশমিক ছয় ছয় দুই ছয় দুই দুই আৰু ছিক্সটি পাৰ্চেণ্ট আছিলে তেওঁৰ টেটৰ নম্বৰ টেটৰ নম্বৰবিলাক আছিলে আন হিজাবৰ ক্ষেত্ৰত এনেধৰণৰ ষাঠিৰ পৰা চৌষষ্ঠীৰ ভিতৰত আঠজন পঁয়ষষ্ঠীৰ পৰা ঊনসত্তৰৰ ভিতৰত আঠজন আৰু সত্তৰৰ ওপৰত কিন্তু তেত্ৰিছজন আছিলে যথেষ্ট হাই মাৰ্কছ পাৰ্চেণ্টেজ আছিলে আন হিজাবৰ ক্ষেত্ৰত টি টাইপছৰ ক্ষেত্ৰত যিহেতু তেইছটা প'ষ্ট ওলাইছে গতিকে টি টাইপছৰ ক্ষেত্ৰত ফিফটি ফাইভ টু ফিফটি ছিক্সৰ ভিতৰতে কাট অফ থকাৰ সম্ভাৱনা আছে পি ডব্লিউ ডিৰ ক্ষেত্ৰত সাতাইছটা প'ষ্ট গতিকে ফিফটি ফাইভ পইণ্ট ফাইভৰ পৰা ফিফটি ছিক্স পইণ্ট ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি হিলছৰ ক্ষেত্ৰত ঊনৈছটা পোষ্ট গতিকে ফিফটি ফ'ৰৰ পৰা ফিফটি ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি প্লিনছৰ ক্ষেত্ৰত দহটা পোষ্ট গতিকে ফিফটি চেভেনৰ ওপৰত থাকিব এছ চিৰ ক্ষেত্ৰত চৌবিছটা পোষ্ট গতিকে এছ চিৰ ক্ষেত্ৰত ফিফটি চেভেন পইণ্ট ফাইভৰ ওপৰত থকাৰ সম্ভাৱনা আছে বা সিমানৰ ভিতৰতে থাকিব ফিফটি চেভেন টু ফিফটি চেভেন পইণ্ট ফাইভ মানৰ ভিতৰত থকাৰ সম্ভাৱনা আছে অ' বি চিৰ ক্ষেত্ৰত চল্লিছটা পোষ্ট গতিকে ফিফটি নাইন ও ওচৰে পাঁজৰে থাকিব আনি যাবৰ ক্ষেত্ৰত দুশ তেইছটা প'ষ্ট গতিকে ছিক্সটি ঘৰতে থাকিব ছিক্সটি পইণ্ট ফাইভ ছিক্সটি এনেধৰণৰ হ'ব পাৰে তাতকৈ ওপৰত যোৱাৰ সম্ভাৱনা নাই যথেষ্ট বেছি পষ্ট ওলাইছে আৰু বহু প্ৰাৰ্থীয়ে ইয়াতে তেওঁলোকৰ নম্বৰটো আহিব বুলি তেওঁলোকৰ নামটো আহিব বুলি আশা কৰি আছে যথেষ্ট পোষ্ট ওলাইছে আনি যাবৰ ক্ষেত্ৰত এতিয়া আমি আলোচনা কৰিম নগাঁও জিলাৰ ক্ষেত্ৰত নগাঁও জিলাৰ ক্ষেত্ৰত অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত সাতষষ্ঠিটা প'ষ্ট ওলাই আছিলে যোৱাবাৰ এইবাৰ ওলাইছে একাৱন্নটা তালিকাৰ এক নম্বৰতে থকাজনৰ নম্বৰ আছিলে দুশ পঁচিছ দশমিক দুই শূন্য শূন্য টেটত লাভ কৰিছিলে চৌষষ্ঠি শতাংশ আৰু কাঠ অফ আছিলে দুশ পাঁচ দশমিক শূন্য পাঁচ শূন্য আৰু টেটৰ নম্বৰ আছিলে ছয়সত্তৰ শতাংশ টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত আছিলে বত্ৰিছজন ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত আছিলে তেইছজন পয়ষষ্ঠীৰ পৰা ঊনসত্তৰ ভিতৰত আছিলে আঠজন আৰু সত্তৰৰ ওপৰত আছিলে চাৰিজন এছ চিৰ ক্ষেত্ৰত তেইছটা পোষ্ট ওলাইছিলে এইবাৰো সমান পোষ্ট তেইছটা পোষ্টে ওলাইছে তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ ঊনৈছ দশমিক এক তিনি তিনি আৰু টেটত লাভ কৰিছিলে সাতাৱন্ন দশমিক তিনি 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 কাৰ্টপ আছিলে টু হাণ্ড্ৰেড পইণ্ট টু ছিক্স ছেভেন টেটত তেওঁ লাভ কৰিছিলে ছাপন্ন দশমিক ছয় ছয় সাত টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত সাতজন ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত সাতজন পয়ষষ্ঠীৰ পৰা ঊনসত্তৰ ভিতৰত চাৰিজন সোতৰ ওপৰত আছিলে পাঁচজন এছ টি প্ৰিন্সৰ ক্ষেত্ৰত পোন্ধৰটা পোষ্ট আছিলে আৰু এইবাৰ আঠত্ৰিছটা পোষ্ট ওলাইছে তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ এক দশমিক তিনি পাঁচ শূন্য আৰু টেটত লাভ কৰিছিলে ষাঠি শতাংশ কাট অফ আছিলে যোৱাবাৰ এশ আঠষষ্ঠি দশমিক সাত চাৰি তিনি আৰু টেটত লাভ কৰিছিলে ষাঠি শতাংশ টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ পঁচপন্নৰ পৰা ঊনাষাঠিৰ ভিতৰত আঠজন প্ৰাৰ্থী আছিলে ষাঠিৰ পৰা চৌষষ্ঠীৰ ভিতৰত পাঁচজন আছিলে পয়ষষ্ঠিৰ পৰা ঊনসত্তৰ ভিতৰত দুজন আছিলে সোতৰ ওপৰত কোনো প্ৰাৰ্থী নাছিলে আন এজাবৰ ক্ষেত্ৰত ঊনাষাঠিটা পোষ্ট আছিলে এইবাৰ দুগুণতকৈ বেছি পোষ্ট ওলাইছে এশ ছাব্বিছটা তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ চৌত্ৰিছ দশমিক সাত পাঁচ শূন্য আৰু টেটৰ নম্বৰ আছিলে ষাঠি শতাংশ কাঠ অফ আছিলে দুশ চৈধ্য দশমিক সাত তিনি আঠ আৰু টেটত লাভ কৰিছিলে তেওঁ বাষষ্ঠি দশমিক ছয় ছয় সাত টেটৰ নম্বৰবিলাক আছিলে ফাইনেল মেৰিট লিষ্টত থকা প্ৰাৰ্থীসকলৰ এনেধৰণৰ ষাঠিৰ পৰা চৌষষ্ঠি শতাংশ পোৱা প্ৰাৰ্থী আছিলে সাতত্ৰিছজন পয়ষষ্ঠীৰ পৰা ঊনসত্তৰৰ ভিতৰত পোৱা আছিলে চৈধ্যজন সত্তৰ ওপৰত পোৱা আছিলে আঠজন গতিকে এইবাৰ কেনেধৰণৰ হ'ব পাৰে কাঠৰ টি টাইপছৰ ক্ষেত্ৰত বিছটা পোষ্ট আছে গতিকে ফিফটি ফাইভ টু ফিফটি ছিক্সৰ ভিতৰত থকাৰ সম্ভাৱনা আছে পি ডব্লিউ ডিৰ ক্ষেত্ৰত ঊনৈছটা প'ষ্ট ওলাইছে এতিয়া ফিফটি ছিক্স টু ফিফটি ছিক্স পইণ্ট ফাইভ বা ফিফটি চেভেনৰ ভিতৰতে থকাৰ সম্ভাৱনা আছে এছ টি হিলছৰ ক্ষেত্ৰত সোতৰটা প'ষ্ট ওলাইছে গতিকে ফিফটি ফ'ৰ টু ফিফটি ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি প্লেঞ্জৰ ক্ষেত্ৰত একৈছটা প'ষ্ট ওলাইছে গতিকে ফিফটি ছিক্স টু ফিফটি চেভেনৰ ভিতৰতে থকাৰ সম্ভাৱনা আছে এছ চিৰ ক্ষেত্ৰত তেইছটা প'ষ্ট ওলাইছে গতিকে ফিফটি চেভেন পইণ্ট ফাইভ টু ফিফটি এইটৰ ভিতৰত থকাৰ সম্ভাৱনা আছে অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত ফিফটি এইট টু ফিফটি নাইনৰ ভিতৰত থকাৰ সম্ভাৱনা আছে আনি যাবৰ ক্ষেত্ৰত যিহেতু এশ ছাব্বিছটা প'ষ্ট ওলাইছে গতিকে ছিক্সটি ওৱান ও ওচৰত থকাৰ সম্ভাৱনা আছে হয়তো ছিক্সটি ওৱান পইণ্ট ফাইভ এনেধৰণৰ হ'ব পাৰে তাতকৈ ওপৰত যোৱাৰ কিন্তু সম্ভাৱনা নাই এতিয়া আমি আলোচনা কৰিম ধুবুৰী জিলাৰ ক্ষেত্ৰত ধুবুৰী জিলাৰ ক্ষেত্ৰত অ' বি চি এম অ' বি চিত ছাব্বিছটা পোষ্ট আছিলে এইবাৰ এশ বাৰটা পোষ্ট ওলাইছে তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ বাইছ দশমিক ছয় শূন্য শূন্য আৰু টেটৰ নম্বৰ আছিলে আঠাৱন্ন শতাংশ কাঠ অফ আছিলে দুশ পাঁচ দশমিক পাঁচ ন পাঁচ টেটত পাইছিলে ছাপন্ন দশমিক ছয় ছয় সাত শতাংশ টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ফিফটি ফাইভৰ পৰা ফিফটি নাইনৰ ভিতৰত পোৱা তেৰজন ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰৰ ভিতৰত পোৱা নজন ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনৰ ভিতৰত পোৱা প্ৰাৰ্থী আছিলে তিনিজন আৰু সোতৰ ওপৰত পোৱা প্ৰাৰ্থী আছিলে এজন এছ চিৰ ক্ষেত্ৰত যোৱাবাৰ ষোল্লটা পোষ্ট ওলাইছিলে এইবাৰ ওলাইছে আঠাইছটা তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ দহ দশমিক আঠ পাঁচ শূন্য টেটৰ নম্বৰ আছিলে ছাপন্ন শতাংশ আৰু কাঠ অফ আছিলে এশ নিৰান্নব্বৈ দশমিক শূন্য ছয় সাত টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ পঁচপন্ন পৰা ঊনাষাঠিৰ ভিতৰত নজন ষাঠিৰ পৰা চৌষষ্ঠীৰ ভিতৰত তিনিজন পঁয়ষষ্ঠীৰ পৰা ঊনসত্তৰৰ ভিতৰত তিনিজন সোতৰ ওপৰত এজন এছ টি প্লেনছৰ ক্ষেত্ৰত ত্ৰিছটা পোষ্ট ওলাইছিলে এইবাৰ আঠসত্তৰটা পষ্ট ওলাইছে তালিকাৰ এক নম্বৰত থকাজনৰ নম্বৰ আছিলে এশ আঠান্নব্বৈ দশমিক ছয় পাঁচ এক আৰু টেটত পাইছিলে ছাপন্ন দশমিক ছয় ছয় সাত কাট অফ আছিলে এশ আঠষষ্ঠি দশমিক আঠ শূন্য শূন্য ট্ৰেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ফিফটি ফাইভ টু ফিফটি নাইন চৌবিছ ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰৰ ভিতৰত পাঁচজন ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনৰ ভিতৰত এজন আৰু সোতৰৰ ওপৰত প্ৰাৰ্থী নাছিলে আনি যাবৰ ক্ষেত্ৰত ছিক্সটি ফ'ৰ প'ষ্ট আছিলে এইবাৰ ছেভেণ্টি ছিক্স প'ষ্ট আছে গতিকে এক নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ পঁয়ত্ৰিছ দশমিক দুই পাঁচ শূন্য ট্ৰেটৰ নম্বৰ আছিলে সত্তৰ শতাংশ কাঠৰ পৰা দুশ ষোল্ল দশমিক আঠ পাঁচ সাত আৰু টেটত পাইছিলে ছাপন্ন শতাংশ টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ষাঠিৰ পৰা চৌষষ্ঠিৰ ভিতৰত বিয়াল্লিছজন ছিক্স পয়ষষ্ঠীৰ পৰা ঊনসত্তৰৰ ভিতৰত ওঠৰজন আৰু সত্তৰৰ ওপৰত আঠজন আছিলে গতিকে এইবাৰ কাট অফ কেনেধৰণৰ হ'ব পাৰে টি টাইপছৰ ক্ষেত্ৰত এঘাৰটা পোষ্ট আছে গতিকে কাট অফ ফিফটি ফাইভৰ পৰা ফিফটি ছিক্সৰ ভিতৰত থকাৰ সম্ভাৱনা আছে পি ডব্লিউ ডিৰ ক্ষেত্ৰত বাৰটা পোষ্ট গতিকে ফিফটি ছিক্সৰ পৰা ফিফটি ছেভেনৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি হিলছৰ ক্ষেত্ৰত ওঠৰটা ফিফটি ফ'ৰ টু ফিফটি ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ টি প্লিনছৰ ক্ষেত্ৰত সাতসত্তৰটা পোষ্ট গতিকে ফিফটি ছিক্স টু ফিফটি ছিক্স পইণ্ট ফাইভৰ ভিতৰত থকাৰ সম্ভাৱনা আছে এছ চিৰ ক্ষেত্ৰত ওঠৰটা পোষ্ট ফিফটি চেভেন প্লাছত থাকিব অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত এশ বাৰটা পোষ্ট ফিফটি এইটৰ আশে পাশে থকাৰ সম্ভাৱনা আছে আন হিজাবৰ ক্ষেত্ৰত চৈসত্তৰটা পোষ্ট আছে গতিকে ছিক্সটি ওৱান টু ছিক্সটি ওৱান পইণ্ট ফাইভৰ ভিতৰত থাকিব বিল' ছিক্সটি টু থকাৰ সম্ভাৱনা আছে গতিকে আজি আমি এইকেইখন জিলাৰ এল পিৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই দিলোঁ আপোনালোকে কি ভাবে আপোনালোকৰ